হ্যালো গাইজ, কি খবর? আশা করো সকলে ভাল। গাইজ, সকলকে পুনের এই চ্যানেলটিলে স্বাগতম জানাইছো। গাইজ, মই ভিডিও মাধ্যমে কেনেকৈ মই আপোনালোকক কিবা এটা করার বাবে উৎসাহ দিব পাৰো, সাহস দিব পাৰো, মানে প্রেরণা যোগাব পাৰো, মই তাৰে চেষ্টা করো। ঠিক সেইদরে আজিও মই আপোনালোকক দুটামান কথা কবলৈ ওলাইছো। নাজানো আজি কথাকেইটা আপোনালোকৰ বাবে কিমান গ্রহণযোগ্য হব। যদি আপোনালোকে আজি কথাকেইটা গ্রহণযোগ্য বুলি ভাবে, মই আশা করি আপোনালোকে ভিডিওটি লাইক করব, কমেন্ট করব, লগতে আপোনালোক চিনাকি বলে ভিডিওটি শেয়ার করে দিব আর লগতে চ্যানেলটি সাবস্ক্রাইব করে লব, যাতে এই চ্যানেলত আহিবলগা নতুন নতুন ভিডিওবিলাক নোটিফিকেশন আপোনালোকে আগলৈকে পাই থাকে। গাইজ, বলক এতিয়া দেরি নকৰি আজি ভিডিওটি আরম্ভ করো। গাইজ, আপুনি নিজকে আনতকৈ কেতিয়াও সৰু বুলি নাভাবিব। আপুনি জানেনে, আপোনাও এনেকুৱা বহু গুণ আছে যি গুণ অন্য কাৰোবাৰ লগত নাই। যদিহে আপুনি ইচ্ছা কৰে, এই পৃথিৱীত আপুনিও বহুত কিবাকিবি কৰিব পাৰে। হয়, মই ঠিকেই কৈছোঁ, আপুনি ঠিকেই শুনিছে। যদিহে আপুনি ইচ্ছা কৰে, আপুনিও এই পৃথিৱীত বহুত কিবাকিবি কৰিব পাৰে। কিন্তু এটা কথা মনত ৰাখিব, বহুত কিবাকিবি কৰিব পাৰোঁ বুলিয়েই আপুনি যদি কাৰোবাক ঠগিবলৈ যায়, আপুনি কাৰোবাক ঠগাই দুদিন সুখী হ'ব পাৰিব। কিন্তু মনত ৰাখিব, সময়ে আপোনাকো এদিন ঠগাব, যাৰ বাবে আপুনি গোটেই জীৱন দুখৰ সংগী হ'ব লাগিব। গাইজ, যদি আপোনাৰ দিনকাল ভালে চলি থাকে, তেন্তে আপুনি চেষ্টা কৰিব দুই এজনকো সহায় কৰাটো। যদি আপোনাৰ দিনকাল বেয়া চলি থাকে, আপোনাৰ ঘৰখন চলিবৰ বাবে টনাটনি হয়, তেন্তে আপুনি এটা কাম কৰিব, নিজৰ স্বাস্থ্য যত্ন লোৱাৰ লগতে অলপ আপুনি পরিশ্রম করব, মানে অলপ কষ্ট করব, যাতে আকৌ আপোনাৰ আগৰদৰে ভাল দিনবিলাক ঘূৰি আহে। গাইজ, এটা কথা মনত ৰাখিব, জীৱনৰ আসল সত্যটোৱে হ'ল জীৱনটো আগুৱাই নিয়াৰ বাবে মাজে মাজে সমস্যা সন্মুখীন হ'বই লাগিব। আপুনি সমস্যাৰ লগত যুদ্ধ কৰিবই লাগিব, মানে সংগ্ৰাম কৰিবই লাগিব। আসলতে জীৱনটোৱে হৈছে সংগ্ৰাম। জীৱনটো আগুৱাই নিয়াৰ বাবে এজন ব্যক্তিয়ে যি সংগ্ৰাম কৰিব লগা হয়, সেই সংগ্ৰামত হা নামানি আগুৱাই গৈ থাকিব, যি সেই এদিন সাকসেস হয়। গাইজ, এই কথাষাৰ আপোনালোকে মনত ৰাখিব। গাইজ, মোৰ মন মগজে যি ঢুকি পালোঁ, সেয়াই আজি আপোনালোকৰ আগত ভিডিঅ' মাধ্যমেৰে প্ৰকাশ কৰিলোঁ, মানে অৱগত কৰিলোঁ। কথাখিনিৰ মাজত হয়তো মোৰ ক'ৰবাত ভুলো হ'ব পাৰে, সেই ভুলবিলাক আপোনালোকে কমেণ্টত মোক লিখি শুধৰাই দিব বুলি মই আশা কৰিলোঁ। আৰু লগতে আশা কৰিম আপোনালোকৰ আজি ভিডিঅ'টি ভাল লাগিলোঁ বা বেয়া লাগিলোঁ আপোনালোকে কমেণ্টত জনাব বুলি। মোৰ যি এই চেষ্টা আপোনালোকৰ বাবে সদায় থাকিব, আৰু ময়ো আশা কৰিম আপোনালোকে আজিৰ দৰে এনেকৈ সদায় সহায় সহযোগ আগবঢ়াব বুলি। গাইজ, পুনৰ কৈছোঁ, মই সঞ্জীৱ চকলিভৰীয়া, মই ইমানতে আজি আপোনালোকৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।